হাই গাইজ, ওয়েলকাম টু ষ্টাডি ইণ্ডিয়া। ইয়াত আমি জি কে আৰু অসম চৰকাৰৰ বিভিন্ন পদৰ বিজ্ঞাপন আলোচনা কৰোঁ। যদি চেনেলটো নতুন কৰিছে, চেনেলটো ছাবস্ক্রাইব কৰি ল'ব, বেল আইকনটো প্ৰেছ কৰি দিব আৰু এনেধৰণৰ এডুকেশ্যনেল ভিডিঅ' আপোনালোকে পোনপ্ৰথমে পাবলৈ। তো আজি এটা নতুন ৰিক্ৰুটমেণ্ট আহিছে ইৰিগেশ্যন ডিপাৰ্টমেণ্টৰ 2021ৰ 99টা পোষ্ট আছে গ্ৰেড 4ৰ। তো আজি আমি সেই বিষয়ে আলোচনা কৰিম। ইয়াত আপোনালোকে ইৰিগেশ্যন ডিপাৰ্টমেণ্টৰ জি কে কুৱেশ্যনো পাব। তো এইটো পোষ্টত কি কি এডুকেশ্যন কোৱালিফিকেশ্যন লাগিব আৰু কেতিয়ালৈকে ইয়াত লাষ্ট ডেট আছে সেইবোৰ আমি চাই লওঁ। লাষ্ট ডেট দিয়া আছে 8/3/2021লৈকে। তো মাৰ্চক লগি আছে, মাৰ্চৰ 8 তাৰিখক লগি আছে লাষ্ট ডেট এপ্লাই কৰিব পৰা। তো এইটো আহিছে গুৱাহাটী এডুকেশ্যন, গুৱাহাটীৰ আপোনাক এইকেইটা পোষ্টৰ প্ৰয়োজন হৈছে। নাম্বাৰ অফ পোষ্ট দিয়া আছে চকীদাৰ পয়েম, ইয়াত 99টা পোষ্ট আছে। কেটেগৰি ৱাইজ ভেকেঞ্চি 39টা, অ' বি চি 31টা, এছ চি 6টা আৰু এছ টি পি 9টা, এছ টি এইচ 5টা, ই ডাব্লিউ এছ 4টা আৰু পি ডাব্লিউ ডি 5টা। স্কিল চেলাৰী দিয়া আছে 12,000 পৰা 52,000 টকা, গ্ৰেড পে 3,900 টকা, ইন পে বেণ্ড ৱাৰ। এলিজিবিলিটি ক্ৰাইটেৰিয়া এডুকেশ্যন ডিপাৰ্টমেণ্ট হ'ব, আপুনি অসমত বাস কৰা নাগৰিক হ'ব লাগিব, তেতিয়াহে আপুনি এইটো পোষ্টত এপ্লাই কৰিব পাৰিব, নহ'লে নোৱাৰিব। এমপ্লয়মেণ্ট এক্সেঞ্জৰ নাম্বাৰটো থাকিব লাগিব, নাম্বাৰটো আপুনি ল'ব লাগিব। যদি ভেৰিফিকেশ্যন কৰা নাই, ভেৰিফিকেশ্যন কৰি ল'ব, ৰিনিউ কৰি ল'ব। এডুকেশ্যন কোৱালিফিকেশ্যন দিয়া আছে ইয়াত ক্লাছ 9 পাছ বা 8 পাছ হ'লে আপুনি এপ্লাই কৰিব পাৰিব। এজ দিয়া আছে আপোনাৰ 18-40 বছৰ বয়সৰ ভিতৰত। তো যদি আপোনাৰ বয়স 18-40ৰ ভিতৰত পৰে, তেতিয়াহ'লে আপুনি এই পোষ্টটোত এপ্লাই কৰিব পাৰিব। তো এইটো এটা এজৰ ক্ষেত্ৰত এটা দীৰ্ঘ সময় দিয়া হৈছে, তো এইটো ভাল। এজ ৰিলেক্সেশ্যন দিয়া আছে 43 বছৰ অ' বি চি এম অ' বি চি আৰু 45 বছৰ এছ টি এছ টি এছ চি এছ টি, 42 বছৰ এক ছাৰ্ভিচমেন যিসকলে আগতে চৰকাৰে চাকৰি কৰি গৈছে তেওঁলোক 42 বছৰতো এপ্লাই কৰিব পাৰিব, আৰু 50 ইয়াৰ পাৰ্চন উইথ ডিচেবিলিটি, আৰু যিসকল শাৰীৰিকভাৱে অসুস্থ অথবা ফিজিকেলি হেণ্ডিকাপ তেওঁলোকক 50 বছৰ বয়সলৈকে এজ ৰিলেক্সেশ্যন দিয়া আছে। এপ্লিকেশ্যন ফিজ নীল একো দিব নালাগে, এপ্লিকেশ্যন ফিজ দিবই নালাগে। ছিলেকশ্যন প্ৰচেছ এডুকেশ্যন ডিপাৰ্টমেণ্টৰ হ'ব আপোনাৰ, দ্য কেণ্ডিডেট হুজ এপ্লিকেশ্যন আৰ একচেপ্টেড উইল বি ৰিক্ৰুটমেণ্ট টু এফিয়াৰ ইন এন অবজেক্টিভ টাইপ কম্বাইন ৰিটেন টেষ্ট, মানে অবজেক্টিভ টাইপৰ কুৱেশ্যন এনচাৰ আহিব। আৰু ইয়াত টোটেল কিমান মাৰ্ক হ'ব, ইয়াত টোটেল হ'ব আপোনাৰ 100 মাৰ্কছৰ পৰীক্ষা হ'ব। ইতিমধ্যে আমাৰ এইটো চেনেলত ইৰিগেশ্যনৰ বিভিন্ন জি কে কুৱেশ্যন ভিডিঅ' আমি এপ্লাই কৰিছোঁ, আপলোড কৰা হৈছে, আপোনালোকে চালে পাই যাব আৰু চেনেলটোত ভিজিট কৰি থাকিব। তো ইয়াত এজ ৰিলেক্সেশ্যনখিনি দিয়া হৈছে, ফিজ নালাগে, সম্পূৰ্ণ ফ্ৰীতে আপুনি মোবাইলতে এপ্লাই কৰিব পাৰিব। 100 মাৰ্কছৰে হ'ব কুৱেশ্যন, ইয়াত 2.5 ঘণ্টা সময় মানে 2 ঘণ্টা 30 মিনিট পৰীক্ষা দিব লাগিব। ইয়াত পৰীক্ষাত কেনেকুৱা টাইপৰ কুৱেশ্যন আহিব, জেনেৰেল নলেজ 40 মাৰ্ক, জেনেৰেল ইংলিছ 20 মাৰ্ক, লেংগুৱেজ স্কিল টেষ্ট ইন এছামিজ 20 মাৰ্ক, নাম্বাৰকেল এবিলিটি 20 মাৰ্ক, টোটেল 100 মাৰ্ক, 40, 20, 60, 60, 20, 80, 80, 20, 100। তো এইকেইটা টপিকৰ ওপৰত আপোনাৰ কুৱেশ্যন আহিব 100 মাৰ্কছৰ, আৰু হ'ব অবজেক্টিভ টাইপ ৰিটেন টেষ্ট। তো আপোনালোকে যদি ইণ্টাৰেষ্টিং তেনেহ'লে এপ্লাই কৰিব পাৰে। ইতিমধ্যে ইয়াৰ এপ্লাই আৰম্ভ হৈ গৈছে। দ্য কেণ্ডিডেট হুজ কোৱালিফাই ৰিটেন টেষ্ট এক্সাম শুড বি প্ৰচিড অল অৰ্গেনাইজেশ্যন ডকুমেণ্টছ টেষ্ট এণ্ড উইথ চেট বি এট ফটোগ্ৰাফী ভেৰিফিকেশ্যন অফ দ্য স্পেচিফাইড ভেনু এণ্ড ডেট উইল বি ডিক্লেয়াৰ ইন ডিউ কোৰ্চ অফ টাইম। দ্য মেৰিট লিষ্ট উইল বি প্ৰিপেয়াৰ্ড অন দিছ বেচিক অফ দ্য মাৰ্ক, ৱে মাৰ্কৰ আপোনাৰ কুৱেশ্যন হ'ব অবজেক্টিভ মাৰ্কছৰ, তো তাত আপুনি
ভাল পারফর্মেন্স করলে আপনার নামটো মেরিট লিস্টত আহি যাব। ইয়াত আপনার মই ডাউনলোড ফর্ম এখন আপনাদেরকে ডাউনলোড ফর্ম এখন ফর্ম এখন ডাউনলোড দিব লাগিব আর সেইখন আপলোড দিব লাগিব ফিল আপ করে। এই ডাউনলোড ফর্মখন মই আপনার ডাউনলোড করে দেখাই দিয়ে আছো। ডিক্লারেশন ফর্ম ওয়ান, ইয়াত মহিলা হলে শ্রীমতী হব আর পুরুষ হলে শ্রীমান হব। নিজের মাক বা দেউতা বা ওয়াইফর নাম এস, লড়া যদি বিবাহিত তেনেহলে মেরিট দিব লাগিব, যদি বিবাহিত নহয় আনমেরিট দিব লাগিব। সেক্স মেল নে ফিমেল, যেহেতু বার দিব লাগিব যদি বিবাহিত লড়া ছোৱালীৰ, তো এইখিনি ডাটা আপুনি ফিল আপ করে আপলোড দিব লাগিব। তলত আপনার প্লেস ডেট আর উপর আপনার সিগনেচার দা এপ্লিকেশন, যিজনে এপ্লাই করেছে তেও সিগনেচার করব লাগিব। তো অনলাইন স্টার্টিং হয়ে গেছে 22/2/2021 পৰা আর ক্লোজ হব 8/3/2021 12টা বজাত। তো আপনি এইখানে মোবাইলতে এপ্লাই করব। তো আজিলে এইখানে জয় আই অসম।